পোহৰ পখিলা। কবি ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। পোহৰ দেশৰ পখিলাজাকে মোৰ ফুলনিত নাচে, নোহোৱা নোপজা ফুলাম পাখিৰে নকৈ চানেকি বাচে। ন পখিলাৰ লাহি ভৰতেই সৰিছে পুৰণি পাহি, নতুন কলিৰ বুকু হিয়ৰিছে মুখত মিচিকি হাঁহি। ৰৈ ৰৈ উৰিবি পোহৰ পখিলা, ৰৈ ৰৈ উৰিবি তই, চিৰ সুন্দৰৰ নতুন লিখাৰ পাখিত একা বেকা আখৰ দেখিছোঁ মই। ৰৈ ৰৈ উৰিবি পোহৰ পখিলা, ৰৈ ৰৈ উৰিবি তই।